সাবধান। অত্যাধিক বিলাসী খালে অৱনতি ঘটিব পাৰে বিভিন্ন ক্ষেত্ৰত আপোনাৰ স্বাস্থ্য। নমস্কাৰ, আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইলৰ আজিৰ খণ্ডটি। বিলাসী স্বাস্থ্যৰ বাবে অতি উপকাৰী। ভিটামিন চি, পটাছিয়াম, লাইকোপিন বিলাসীত প্ৰচুৰ পৰিমাণে পোৱা যায়। কিন্তু আপুনি জানেনে যে দিনটোত এটা বা দুটা বা তাতকৈ বেছি বিলাসী খালে স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ইয়াৰ পাছত যদি আপোনাৰ প্ৰশ্ন উত্থাপন হৈছে যে কিয় বা কেনেকৈ, তেন্তে লাইফষ্টাইলৰ আজিৰ খণ্ডটি কেৱল আপোনাৰ বাবে। হয়, বেছিকৈ বিলাসী খোৱাৰ অসুবিধানো কি কি জানো আহক। প্ৰথমে এচিডিটিৰ সমস্যা। বিলাসীত প্ৰাকৃতিকভাৱে এচিড থাকে, যাৰ বাবে ইয়াৰ সোৱাদ টেঙা হয়। অত্যাধিক বিলাসী খালে পেটত এচিডৰ পৰিমাণ বৃদ্ধি পায়, যাৰ ফলত হাৰ্টবাৰ্ণ, পেট ফুলা আৰু বদহজমৰ দৰে সমস্যাৰ সৃষ্টি হ'ব পাৰে। যদি ইতিমধ্যে এচিডিটিৰ সমস্যা আপোনাৰ আছেই, তেন্তে সীমিত পৰিমাণেহে আপুনি বিলাসী গ্ৰহণ কৰক। দ্বিতীয়তে বিকট পাথৰ হোৱাৰ আশংকা। হয়, বিলাসীত অক্সালেট নামৰ এবিধ মৌল পোৱা যায়। শৰীৰত অত্যাধিক পৰিমাণৰ অক্সালেট জমা হ'লে বিকট পাথৰ হোৱাৰ সম্ভাৱনা বৃদ্ধি পাব পাৰে। যদি ইতিমধ্যে আপোনাৰ কিডনীৰ কোনো সমস্যা আছে, তেন্তে চিকিৎসকৰ পৰামৰ্শ অনুসৰিহে বিলাসী গ্ৰহণ কৰক। তৃতীয়তে গাঁঠিৰ বিষ। কিছুমান লোকে বিলাসী খোৱাৰ পাছত গাঁঠিৰ বিষত ভুগিব পাৰে। বিলাসীত কিছুমান উপাদান থাকে যাৰ ফলত প্ৰদাহ হ'ব পাৰে। যদি আপোনাৰ গাঁঠিৰ বিষৰ সমস্যা আছে, তেন্তে বিলাসী খোৱাটো কমাই দিয়ক। চতুৰ্থতে ছালৰ সমস্যা। বেছিকৈ বিলাসী খোৱাৰ ফলত আপোনাৰ ছালত প্ৰভাৱ পৰিব পাৰে। ইয়াত লাইকোপিনৰ অতিৰিক্ত পৰিমাণৰ বাবে ছালৰ ৰং হালধীয়া হ'ব পাৰে, কিন্তু এই সমস্যা সাধাৰণতে গুৰুতৰ নহয়। বিলাসীৰ পৰিমাণ কমাই দিলে আপুনি এই ক্ষেত্ৰৰ পৰা আৰোগ্য হ'ব পাৰে। আৰু পঞ্চমতে ডায়েৰিয়াৰ আশংকা। বিলাসীত ছালমনেলা নামৰ এটা বেক্টেৰিয়া পোৱা যায়। যদি বিলাসী ভালদৰে ধুই নাখায়, তেন্তে ইয়াৰ ফলত ডায়েৰিয়া হোৱাৰ সম্ভাৱনা বৃদ্ধি পায়। গতিকে বিলাসী খোৱাৰ আগত ভালদৰে ধুব, আৰু যদি আপুনি ডায়েৰিয়াৰ সমস্যাত ভুগি আছে, তেন্তে পৰাপক্ষত বিলাসী নাখাব। গতিকে বিলাসী কিয় বেছি পৰিমাণে খাব নালাগে, বিলাসী খালে আপোনাৰ স্বাস্থ্যৰ কি কি অসুবিধাৰ সন্মুখীন হ'ব পাৰে, বিশেষকৈ পাঁচটা ক্ষেত্ৰত যে আপোনাৰ অসুবিধা হ'ব পাৰে, এই সন্দৰ্ভত আগবঢ়ালোঁ লাইফষ্টাইলৰ আজিৰ খণ্ডটি। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।